গাইজ আমি আজি ফুৰিবলৈ যাই আছোঁ আপোনালোকক দেখাই আছোঁ আমাৰ গাঁওখন কেনেকুৱা চাই থাকিব আমাৰ ঘৰৰ গেটটো খুলি ৰাস্তাত ওলোৱাৰ লগে লগে আমাৰ গাঁওখনৰ সুন্দৰ দৃশ্য আপোনালোকে দেখিবলৈ পাব এই মন্দিৰটো দেখিছেনে এই মন্দিৰটো আপোনালোকে আমাৰ ঘৰৰ পৰা কিছু দূৰ আহিলেই এই মন্দিৰটো দেখিবলৈ পাব এই মন্দিৰটোতে আমি পূজা পাতল কৰোঁ সকলোৱে লগ লাগি আই বিদায় দিওঁ এনেকৈ আমি এই মন্দিৰটোত পূজা পাতল কৰোঁ এতিয়া আহক আমাৰ গাঁৱৰ কিছুমান প্ৰাকৃতিক দৃশ্য আপোনালোকৰ আগত প্ৰস্তুত কৰোঁ চাওক গাইজ এইখনে হ'ল আমাৰ সুন্দৰ গাঁওখনি ইয়াতে আমি সৰুৰ পৰা উমলি জামলি ডাঙৰ হৈছোঁ ইমান ধুনীয়া প্ৰকৃতি গাঁৱৰ নিচিনা আৰু ক'তনো গাইজ চহৰত হেনো আমাৰ গাঁৱৰ দৰে সুখ নাই চৰাই চিৰিকটিৰ সুন্দৰ গীত প্ৰকৃতিৰ শীতল বতাহ জানো চহৰত পোৱা যায় সেয়েহে মই ভাবোঁ গাঁওখনেই শ্ৰেষ্ঠ এয়া হ'ল আমাৰ আইতাসকলে গধূলিৰ সময়ত গৰু ঘৰলৈ নিবলৈ অহা এটি সুন্দৰ দৃশ্য যিহেতু এইকেইদিন খেতি কৰাৰ দিন সেইবাবে চাওকচোন ইমান ধুনীয়াকৈ এই গছাকেইটা দি থৈছে আমি আমাৰ গাঁওখনৰ এই প্ৰাকৃতিক দৃশ্যবোৰে আমাৰ মনলৈ সদায় অনুপ্ৰেৰণা যোগাই তুলিছে আমি গধূলি সময়ত ইয়াত ফুৰিবলৈ আহে আমি সকলোৱে বিভিন্ন ধৰণৰ কথা পাতোঁ আৰু দেখিবলৈ পাওঁ ধুনীয়া ধুনীয়া পাহাৰ চৰাই চিৰিকটিৰ ধুনীয়া ধুনীয়া মাত শুনিবলৈ পাওঁ এনেকৈ আমি গধূলি সময়খিনি সকলোৱে লগ লাগি পাৰ কৰোঁ চাওকচোন এই আবেলিৰ সময়খিনিত এই সূৰ্যটো ইমান ধুনীয়া দেখি নহয় ফটো বা ভিডিঅ'ৰ কাৰণে বেষ্ট ভিউ পইণ্ট হয় গাইজ আহিব কেতিয়াবা আমাৰ গাঁৱলৈ ফটো বা ভিডিঅ' কৰিবলৈ আজিৰ মোৰ ব্লগটো ইমানেই গাইজ বাই বাই আকৌ নেক্সট ভিডিঅ' এটাত লগ পোৱাৰ আশাৰে বাই বাই